ছাৰবাইদেউসকল নিশ্চয় আপোনালোকে এটা প্ৰশ্ন লৈ আপোনালোকে যেহেতু বহুত অসুবিধাত পৰিছে যে আমি চেঞ্চাছ হাউচ নম্বৰ কেনেদৰে দিম যে এটা পৰিয়ালৰ বা এটা ঘৰৰ ভিতৰত যদি 3টা 4টালৈকে পৰিয়াল থাকে তেতিয়াহ'লে আমি চেঞ্চাছ হাউচ নম্বৰ কিমান দিম 1 হ'ব নে 2 হ'ব নে 3 হ'ব এইটো আপোনালোকে বহুত চিন্তা কৰি আছে ইয়াৰে চিন্তা দূৰ কৰিবলৈ মই এই সহজ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে আপোনালোকে চালে নিশ্চয় চেঞ্চাছ হাউচ নম্বৰ দিওঁতে আপোনালোকৰ বহুত সহজ হ'ব চাই থাকিব ইয়াতে চাওক যে প্ৰথমে আপোনালোকে যি ঘৰত যাব এই ঘৰটোৰ এণ্ট্ৰি ড'ৰ মানে ঘৰৰ প্ৰথমটো যিটো চাব এণ্ট্ৰি ড'ৰ কিমানটা আছে প্ৰথম মেইন পইণ্ট যদি চাব এণ্ট্ৰি ড'ৰ এটা আছে ধৰক এণ্ট্ৰি ড'ৰ এটা কিন্তু ঘৰৰ ভিতৰত ফেমিলি কিমানটা এইটো মেটাৰ কৰিব যদি দুটা ফেমিলি থাকে এটা ঘৰৰ ভিতৰত যদি দুটা ফেমিলি থাকে তাৰ পিছৰটো চাব লাগিব আপোনালোকৰ যে সেই ঘৰৰ ভিতৰত কিচেন কিমানটা আছে পাকঘৰ কিমানটা আছে যদি পাকঘৰ এটা আছে তেতিয়াহ'লে ফেমিলি দুটাই থাকক বা তিনিটাই থাকক এটা আপোনালোকৰ কোনো কথা নাই সেই চেঞ্চাছ হাউচ নম্বৰ যি আছে চেঞ্চাছ হাউচ নম্বৰ 1 হ'ব যদি ফেমিলি দুটা থাকে বা ফেমিলি এটা থাকে তেতিয়াহ'লে যদি কিচেন এটা তেতিয়াহ'লে আপোনালোকে এই চেঞ্চাছ হাউচ নম্বৰ কি দিব 1 দিব এইটো আপোনালোকে নিশ্চয় গম পাইছে আৰু চাওক এটা ঘৰত যদি দুটা ফেমিলি থাকে ইয়াতে চাব এটা ফেমিলি আপোনাৰ হয় আৰু যদি আনটো বেলেগ মানে ভাড়া দিছে বা বেলেগ ফেমিলি এটা আহি ৰৈছে মানে সেই ঘৰটোতে তেতিয়াহ'লে হাউচ নম্বৰ কিমান হ'ব চাওক তেতিয়াহ'লে চেঞ্চাছ হাউচ নম্বৰ কিমান দিব ইয়াতে আপোনালোকে এটা কথা লক্ষ্য কৰিব যে যদি ফেমিলি দুটা হয় আৰু তাৰে যদি কিচেন দুটা ৰাখিছে তাতে ঘৰৰ ভিতৰত যদি কিচেন দুটা ৰাখিছে তেতিয়াহ'লে আপোনালোকে চেঞ্চাছ নম্বৰ 2 দিব নিশ্চয় গম পাইছে যদি চাব যদি এটা ঘৰৰ দুটা এণ্ট্ৰি ড'ৰ থাকে ঘৰত যদি দুটা এণ্ট্ৰি ড'ৰ থাকে আৰু এণ্ট্ৰি ড'ৰ থকাৰ পিছত ঘৰত ফেমিলি থকা যদি চাব ফেমিলি যদি এটা থাকে আৰু বাকী যি আৰু এটা যি এণ্ট্ৰি ড'ৰ আছে সেই এণ্ট্ৰি ড'ৰ যদি কিবা দোকান থাকে সেই এণ্ট্ৰি ড'ৰ যদি বেলেগ কিবা দোকান বা কিবা মানে অফিচ বা তেনেকুৱা কিবা থাকে তেতিয়াহ'লে আপোনালোকৰ তেতিয়া কিচেন চাব নালাগে তেতিয়াহ'লে আপোনালোকে হাউচ নম্বৰ 2 দিব তাতে নিশ্চয় গম পাইছে আৰু এটা চাব যদি এটা ঘৰৰ ভিতৰত যদি 3টা পৰিয়াল থাকে এণ্ট্ৰি ড'ৰ যদি 3টা হয় চাব এণ্ট্ৰি ড'ৰ যদি 3টা হয় কিন্তু চাব দুটা পৰিয়ালৰ এটা কিচেন আৰু আন এটা পৰিয়ালৰ বেলেগ এটা কিচেন আছে মানে মুঠতে গম পাইছে আপোনালোকে যদি সেই ঘৰটোতে যদি দুটা কিচেন আছে কিন্তু ফেমিলি 3টা তেতিয়াহ'লে আপোনালোকৰ হাউচ নম্বৰ 2টা হ'ব আৰু ফেমিলি 3টা হ'লে সেইটো মানে মেটাৰ নকৰে যদি দুটা ফেমিলি একেলগে এটা কিচেন ব্যৱহাৰ কৰি আছে আৰু বেলেগ এটা ফেমিলি যদি বেলেগ এটা কিচেন ব্যৱহাৰ কৰি আছে তেতিয়াহ'লে আপোনালোকে হাউচ নম্বৰ 2টা দিব এই বিষয়ে নিশ্চয় আপোনালোকে গম পাইছে আৰু এটা কথা লক্ষ্য কৰিব যদি সেই ফেমিলিজন যদি বেলেগ হয় মানে আপোনাৰ ঘৰৰ ফেমিলি নহয় বেলেগ ফেমিলি তেতিয়াহ'লে আপোনালোকে হাউচ নম্বৰ বেলেগ দিব যদি কিচেন বেলেগ আছে হাউচ নম্বৰলৈ যি কথা আছিলে চেঞ্চাছৰ যি হাউচ নম্বৰ কেনেকৈ আপোনালোকে বহাব এই বিষয়ে যিটো আপোনালোকে চিন্তা কৰি আছিলে তাৰে এই চিন্তাটো সহজ হ'ল চিন্তাটো দূৰ হ'ল নিশ্চয় আপোনালোকে যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ